ছাত্ৰ ছাত্ৰীসকল আমি তোমালোকৰ সমাজ বিজ্ঞানৰ পাঠ সোতৰ মানৱ সম্পদ উন্নয়ন মানৱ সম্পদ উন্নয়নৰ নিৰ্দেশক আৰু মানৱ সম্পদ উন্নয়নত বৃত্তিমূলক শিক্ষাৰ ভূমিকা এই পাঠটি আলোচনা কৰি আছোঁ ইয়াৰ আগৰ ভিডিঅ'টোত মই তোমালোকৰ তোমালোকৰ কিতাপত থকা দুটা উদাহৰণৰ সহায়ত মানৱ সম্পদনো কি মানে কেতিয়ানো এজন মানুহ সম্পদলৈ ৰূপান্তৰিত হয় সকলো মানুহজনো সম্পদ হয় সেই কথাখিনি আলোচনা কৰিলোঁ আৰু তাত গম পালোঁ যে বিশেষভাৱে সম মানুহো মানৱ সম্পদ হিচাপে বিবেচিত হ'ব পাৰে যদিহে উপযুক্ত শিক্ষা আৰু প্ৰশিক্ষণৰ জৰিয়তে তেওঁ কোনো উৎপাদন কাৰ্যত নিয়োজিত হয় ইয়াৰ অৰ্থ হৈছে যে কোনো এজন মানুহ সম্পদ হ'বলৈ হ'লে তেওঁ কি হ'ব লাগিব যিকোনো প্ৰকাৰে তেওঁ শৈক্ষিক ক্ষেত্ৰতেই হওক বা যিকোনো ক্ষেত্ৰতেই হওক উৎপাদন কাৰ্যত কি হ'ব লাগিব নিয়োজিত হ'ব লাগিব আৰু সেই আৰু এটা সেই ভিডিঅ'টোতে আৰু এটা কথা আলোচনা কৰিছিলোঁ যে দেশ এখনেৰে হওক ৰাজ্য এখনেৰে হওক মানে য যিহৰে হওক উন্নতি হ'বলৈ হ'লে কি হ'ব লাগিব মানৱ সম্পদৰ উন্নতি হ'ব লাগিব হয়নে আৰু তোমালোকৰ আলোচনা আৰু এটা কথা আছিল যে মানৱ সম্পদৰ আচলতে কি নহয় বৃদ্ধি নহয় মানুহক সম্পদলৈ কি কৰিব লাগে ৰূপান্তৰিত কৰিব লাগে আৰু মানুহক সম্প দেশৰ উৎপাদন কাৰ্যৰ চাৰিটা মূল উপাদান আছে সেয়া হৈছে ভূমি শ্ৰম মূলধন আৰু সংগঠন আৰু আমি সকলোৱে জানো যে ভূমি আমি কোনেও কি কৰিব নোৱাৰোঁ সৃষ্টি কৰিব নোৱাৰোঁ সেয়া আমাক প্ৰকৃতিয়ে দিছে কিন্তু শ্ৰম মূলধন আৰু সংগঠন এই তিনিওটা বস্তু কি কৰিব পাৰোঁ মানুহে তাক শ্ৰম মানুহে কৰিব পাৰে মূলধন মানুহে কৰিব পাৰে আৰু সংগঠনো কি কৰিব পাৰে মানুহে কৰিব পাৰে ইয়াৰ প্ৰথমটোক বাদ দি বাকী তিনিওটা যিহেতু মানুহৰ দ্বাৰা হয় গতিকে সেই সেইখিনিৰ কাৰণে আমি মানুহেই হৈছোঁ তাৰ দায়িত্ব আমি মানৱ মানুহ মানৱখিনিয়ে ল'ব লাগিব হয়নে যিমানেই মানৱ সম্পদৰ উন্নয়ন হ'ব সিমানেই দেশ এখনৰ উৎপাদন কাৰ্যত সফলতা লাভ কৰিব আৰু এখন দেশৰ কি হ'ব ৰাষ্ট্ৰীয় আয় বৃদ্ধি হ'ব আৰু ৰাষ্ট্ৰীয় আয় বৃদ্ধিয়ে দেশ এখনক স্বাৱলম্বী হোৱাত কি কৰে সহায় কৰে বৰ্তমানৰ বিকশিত অৰ্থনীতি প্ৰেক্ষাপটত মানৱ সম্পদ উন্নয়নৰ বিষ বিষয়টোৱে যথেষ্ট তাৎপৰ্য বহন কৰিছে কিয়নো মানৱ সম্পদৰ উন্নতিয়েহে এখন দেশৰ উন্নতি মানৱ সম্পদ উন্নয়নৰ মূল চালিকা শক্তিয়ে হৈছে স্বাস্থ্য উপযুক্ত শিক্ষা আৰু কি প্ৰশিক্ষণ যেতিয়া এখন দেশৰ মানুহ গোটেই জনসাধাৰণৰ স্বাস্থ্য যেতিয়া উন্নত হ'ব যেতিয়া স্বাস্থ্য ঠিকে থাকিব তেতিয়া তেওঁ সেই জনসাধাৰণে খুব ভালকৈ কৰ্ম কৰিব পাৰিব ফলত কি হ'ব উৎপাদন কাৰ্য বৃদ্ধি হ'ব হয়নে সি সেইকাৰণে প্ৰত্যেক দেশৰ চৰকাৰে কি কৰে মানৱ মানৱক সম্পদলৈ ৰূপান্তৰিত কৰিবৰ কাৰণে শিক্ষা প্ৰশিক্ষণ বিভিন্ন আঁচনি জলপানীৰ ব্যৱস্থা উন্নতমানৰ প্ৰশিক্ষণ বিভিন্ন ধৰণৰ সা সুবিধা দিছে যাতে মানুহক সম্পদলৈ ৰূপান্তৰিত কৰিব পাৰে কিন্তু আমাৰ ভাৰতবৰ্ষৰ নিচিনা উন্নয়নশীল দেশ এখন ইমান সহজতে স্বাৱলম্বী হোৱাটো সম্ভৱ নহয় কিয়নো আমাৰ ভাৰতবৰ্ষৰ জনসংখ্যা বহুত বেছি আৰু সেই গোটেই জনসাধ গোটেই জনসাধাৰণক উপযুক্ত শিক্ষা হওক প্ৰশিক্ষণেই হওক স্বাস্থ্য নীতিয়ে হওক প্ৰ প্ৰদান কৰি পেলাই গোটেই জনসাধাৰণক সম্পদলৈ ৰূপান্তৰিত কৰোঁতে বহুতখিনি সময়ৰ প্ৰয়োজন হ'ব যিখিনি লাহে লাহে কি হৈ আহিছে উন্নতিৰ দিশত গৈ আছে আৰু লাহে লাহে আৰু উন্নতি হ'ব আৰু আমি আমিবোৰে মানে তোমালোকেই হৈছে আমাৰ দেশৰ ভৱিষ্যত নাগৰিক তোমালোকক সম্পদলৈ ৰূপান্তৰিত কৰিবৰ কাৰণে তোমালোকক কি দিয়া হৈছে শিক্ষা দিয়া হৈছে আৰু তোমালোকে এই শিক্ষা গ্ৰহণ কৰি পেলাই কি হ'ব লাগিব তাক তোমালোকে জীৱনত ব্যৱহাৰ কৰি উৎপাদনমুখী কাৰ্যক্ষম হ'ব লাগিব তেতিয়া তোমালোক একো একোজন সম্পদলৈ ৰূপান্তৰিত হ'ব পাৰিবা আৰু এই মানৱ সম্পদ উন্নয়নৰ কিছুমান নিৰ্দেশক আছে এখন দেশৰ মানৱ সম্পদ কিমান উন্নত বা এতিয়া গুণগত তাক জানিবলৈ আমি সমাজ ব্যৱস্থাত কিছুমান বিশেষ দিশৰ কথা আলোচনা কৰিব লাগিব যিবোৰ দিশ লক্ষ্য কৰিলে দেশ এখনৰ মানৱ সম্পদৰ উন্নয়নৰ কি পোৱা যায় আভাস পোৱা যায় আৰু সেইবোৰকে কি বুলি কোৱা হয় মানৱ সম্পদ উন্নয়নৰ নিৰ্দেশক বুলি কোৱা হয় এতিয়া আমি মানৱ সম্পদ উন্নয়নৰ নিৰ্দেশকসমূহ কি কৰিম আলোচনা কৰিম এতিয়া তাৰে ভিতৰত কিছুমান নিৰ্দেশক আমি আলোচনা কৰিম এতিয়া প্ৰথমতে আহিল শিক্ষাৰ হাৰ শিক্ষা হৈছে এখন দেশৰ উন্নতিৰ মাপকাঠি শিক্ষা নহ'লে আচলতে একোৱেই নহয় হয়নে এতিয়া গুণগত শিক্ষা মানৱ সম্পদ উন্নয়নৰ প্ৰাথমিক কাৰক শিক্ষা ব্যৱস্থা সঠিক হ'লেহে উন্নত মানৱ সম্পদ তৈয়াৰ হোৱা সম্ভৱ হয় যিকোনো কাৰণতে যি কামেই কৰিবলৈ হওক শিক্ষা বা কি লাগিব প্ৰশিক্ষণ লাগিব প্ৰকৃত শিক্ষাইহে জ্ঞান আৰু দক্ষতা বৃদ্ধি কৰে আৰু জ্ঞান আৰু দক্ষতা বৃদ্ধি কৰিব পৰা শিক্ষাৰ যোগেদিহে শিক্ষিতৰ হাৰ বঢ়াব পৰাটোৱে মানৱ সম্পদৰ উন্নয়নৰ কথা সূচায় যি দেশত শিক্ষিতৰ হাৰ উচ্চ সেই দেশৰ মানৱ সম্পদৰো মান উন্নত একজাম্পল হৈছে জাপান ইংলেণ্ড আমেৰিকা সেইবোৰ দেশত কি হৈছে শিক্ষিতৰ শিক্ষাৰ হাৰ বেছি আৰু আমাৰ ভাৰতৰ নিচিনা দেশসমূহতো কি হৈছে লাহে লাহে শিক্ষাৰ হাৰ বৃদ্ধি হ'বলৈ ধৰিছে আৰু যিমানেই শিক্ষাৰ হাৰ বৃদ্ধি হ'ব সিমানেই মানৱ সম্পদৰো উন্নতি হ'ব তাৰপিছত আহিল জীৱনৰ প্ৰত্যাশা দুই নম্বৰ নিৰ্দেশক হৈছে জীৱনৰ প্ৰত্যাহা জীৱনৰ প্ৰত্যাহানো কি মানৱ সম্পদ উন্নয়নৰ আন এটি নিৰ্দেশক হৈছে জীৱনৰ প্ৰত্যাহা এটি শিশু জন্মৰ পিছৰ পৰা কিমান বয়সলৈ সুস্থ সবলভাৱে জীয়াই থাকে তাক জীৱন প্ৰত্যাশাই নিৰ্ণয় কৰে এই প্ৰত্যাশা যিমানেই বেছি হ'ব মানুহক সম্পদলৈ ৰূপান্তৰ কৰা আৰু সিমানেই বেছি হ'ব সেয়েহে উচ্চ জীৱন প্ৰত্যাশা উন্নত মানৱ সম্পদৰ নিৰ্ণায়ক এতিয়া প্ৰত্যাহা জীৱন প্ৰত্যাশা মানে হৈছে এজন শিশু জন্ম হোৱাৰ পৰা কিমান বছৰ বয়সলৈকে সুস্থ সবলভাৱে একো প্ৰব্লেম নোহোৱাকৈ বেমাৰ আজাৰ নোহোৱাকৈ একদম হেল্ডি হৈ কিমান দিনলৈকে থাকি জীয়াই থাকিব পাৰিছে আৰু সেইখিনি সময়ৰ ভিতৰতেহে সেইজনক মানৱ সম্পদলৈ কি কৰিব পাৰিব গঢ়ি উত তুলিব পাৰিব আৰু সেই জীৱন প্ৰত্যাশাটো কি যদি দীঘলীয়া হয় আৰু খুব যদি হেল্ডি হয় তেতিয়াহ'লে সেই শিশুজন এজন খুব ভাল সম্পদলৈ ৰূপান্তৰিত কৰিব পৰা যাব গতিকে ছেকেণ্ড নিৰ্দেশক এটা হৈছে মানৱ সম্পদৰ জীৱনৰ প্ৰত্যাশা জন্মকালীন শিশুৰ মৃত্যুৰ হাৰ এতিয়া কিছুমান দেশত জন্ম হৈ বহুত শিশু কি হৈ যায় মৃত্যুমুখত পৰে হয়নে জন্মকালীন অৱস্থাতে শিশুৰ মৃত্যুৰ সংখ্যা আমাৰ দেশত আমাৰ ভাৰতবৰ্ষৰ নিচিনা দেশত এতিয়াও যথেষ্ট বেছি অসমততো ভাৰততকৈও বেছি মানৱ সম্পদ উন্নয়ন হ'বলৈ হ'লে এনে মৃত্যুৰ হাৰ কি হ'ব লাগিব হাঁহ পাব লাগিব এটা শিশু যদি জন্ম হৈয়েই মৃত্যু হয় সেই গোটেই সময়খিনি এগৰাকী মাতৃয়ে যিমানখিনি কষ্ট কৰে সেই গোটেই কষ্টখিনি অথলে গ'ল আৰু লগতে দেশৰ এটা ভাল সম্পদ হ'ল হয় সেই সম্পদটো কি হয় জন্মতে হেৰুৱাই দিয়া হয় গতিকে সেই হাৰটো যেতিয়া কমিব তেতিয়া এখন দেশৰ মানৱ সম্পদৰ কি হ'ব উন্নতি হ'ব তাৰপিছত আহিল জনমূৰী আয় দেশ এখনৰ মুঠ ৰাষ্ট্ৰীয় আয় দেশখনৰ মুঠ জনসংখ্যাৰে হৰণ কৰিলে যি আয় উপলব্ধ হয় তাক জনমূৰী আয় বোলা হয় মনত ৰাখিবা জনমূৰী আই কৈছে আহিব পাৰে জনমূৰী আই কাক বোলা হয় এখন দেশৰ মুঠ ৰাষ্ট্ৰীয় আয় ৰাষ্ট্ৰীয় আয় যিটো হয় দেশ এখনৰ সেই দেশখনৰ মুঠ জনসংখ্যা যিমান সেই জনসংখ্যাৰে যিটো হৰণ কৰিলে যিটো হৰণফল পোৱা যাব সেইটোৱে হৈছে সেই দেশখনৰ জনমূৰি আয় আৰু সেই জনমূৰি আয় বৃদ্ধি পোৱাটোৱে হৈছে মানৱ সম্পদ উন্নয়নৰ এটা নিৰ্দেশক মানে যেতিয়া ৰাষ্ট্ৰীয় আয় বেছি হ'ব এইফালে যদি জনসংখ্যা যদি কমি যায় মানে আমাৰ দেশত ব জনসংখ্যা বহুত বেছি এতিয়া মানে জন্ম নিয়ন্ত্ৰণ কৰিবলগীয়া হৈছে হয়নে ইয়াৰো ইয়াৰো কাৰণ হৈছে শিক্ষাৰ অভাৱ মানুহৰ জন্ম নিয়ন্ত্ৰণ কৰিবলগীয়া কাৰণটো হৈছে মানুহৰ কিছুমান মানুহৰ শিক্ষাৰ অভাৱ একো আগবঢ়াই নভবাকৈ শিশুৰ ভৱিষ্যতৰ কথা চিন্তা নকৰাকৈ সন্তান জন্ম দিলেই নহ'ব গতিকে সেইটো শিক্ষাও মানুহক কি কৰিব লাগে দিব লগা হৈছে আৰু তোমালোকে চোৱা জনমূৰী আয় কেনেকৈ বৃদ্ধি হ'ব যেতিয়া ৰাষ্ট্ৰীয় আয় বৃদ্ধি হ'ব আৰু জনসংখ্যা যদি কমি যায় তেতিয়াহ'লে কি হ'ব দেশ এখনৰ জনমূৰি আয় বৃদ্ধি হ'ব হয়নে আৰু যেতিয়া জনমূৰি আয় বৃদ্ধি হ'ব তেতিয়াই মানৱ সম্পদৰ উন্নতি হ'ব আৰু এটা হৈছে বিদ্যালয় ভৰ্তি আৰু বিদ্যালয় এৰাৰ হাৰ এতিয়া চোৱা কিছুমানে বিদ্যালয়ত এডমিশ্যন লয় লৈ পেলাই আধাতে বিদ্যালয় এৰি দিয়ে তেতিয়া কিমান সেই শিশুটোৰ লগত বা সেই ব্যক্তিজনৰ লগত কিমান বেছি ৱেষ্ট হয় আৰু তেওঁ শিক্ষাটো কমপ্লিটো নকৰিলে আৰু লগতে আধাতে এৰিও দিলে প্ৰাথমিক স্তৰৰ পৰা উচ্চ শিক্ষাৰ স্তৰ পৰ্যন্ত বিদ্যালয় মহাবিদ্যালয়সমূহত তোমালোকে ভাবা ছাত্ৰ ছাত্ৰী এনেকুৱা নামভৰ্তি হৈ কিমানে বিদ্যালয় এৰি দিছে আৰু এই এৰাৰ কাৰণে কিমান বেছি লষ্ট হৈছে এই বিদ্যালয় ভৰ্তি আৰু ভৰ্তিৰ হাৰ যেতিয়া বেছি হ'ব আৰু বিদ্যালয় এৰাৰ হাৰ যেতিয়া কমি যাব তেতিয়াও মানৱ সম্পদৰ কি হ'ব উন্নতি হ'ব তাৰপিছত আহিল প্ৰতিষেধক টীকাকৰণৰ হাৰ প্ৰতিষেধ এতিয়া প্ৰতিষেধক কিছুমান বহুত বেমাৰৰ প্ৰতিষেধক আমি কি কৰোঁ ভেকচিন লওঁ নে নলওঁ আমি সকলোৱে ভেকচিন লৈছোঁ ন বি চি জিৰ পৰা আৰম্ভ কৰি কিমানবোৰ পলিঅ' আমি বহুত ভেকচিন লৈছোঁ মানে সৰুৰ পৰা আজিকালি চৰকাৰে সেইবোৰ ব্যৱস্থাই কৰি দিছে ভেকচিন ল'ব লগা এই ভেকচিন নল'লে আগতে তোমাৰ পলিঅ' হৈ বা কলেৰা এনেকুৱা বহুত বেমাৰত আগতে যেতিয়া ভেকচিন ওলোৱা নাছিল তেতিয়া বহুত শিশুৰ মৃত্যু হৈছিল আৰু তেতিয়া এখন দেশৰ বহুত ক্ষতি হয় সেয়েহে নিৰ্দিষ্ট বেমাৰৰ কাৰণে যদি প্ৰত্যেক নিৰ্দিষ্ট এটা প্ৰতিষেধক আগতীয়াকৈ শিশুসমূহক দিয়া হয় তেতিয়া দেশ এখন সেই ক্ষতিটোৰ পৰা বাচিব পাৰে এতিয়া যেনেকৈ কৰোণাৰ কাৰণে ভেকচিন দি থকা হৈছে হয় নে নহয় লাহে লাহে আমি কৰোণাৰ পৰাও নিজকে বচাব পাৰিম এতিয়া শিশুসকলৰ কাৰণে ওঠৰ বছৰৰ তলৰখিনিৰ কাৰণে ভেকচিন ওলোৱা নাই লাহে লাহে সেইখিনিও ওলাব কৰোণাৰ কাৰণে আৰু তেতিয়া সেইখিনি ল'লে কি হ'ব কৰোণাৰ পৰা আমি পৰি বাচিব পাৰিম যেনেকৈ পলিঅ'ৰ পৰা আমি প্ৰতিষেধক লৈ বাচিছোঁ আৰু এনেকৈ প্ৰতিষেধক প্ৰত্যেক বেমাৰৰ কাৰণে যেতিয়া প্ৰতিষেধক হ'ব তেতিয়া শিশুসকলৰ স্বাস্থ্য কি হ'ব ভালে থাকিব আৰু শিশুসকলৰ কম আধ আধা বয়সতে কম বয়সতে মৃত্যুৰ হাৰ কমি যাব ফলত দেশ এখনৰ মানৱ সম্পদৰ উন্নতি হ'ব আজি আমি তোমালোকৰ কিতাপত এইখিনিয়ে আছে মানৱ সম্পদ উন্নয়নৰ নিৰ্দেশকসমূহ এইকেইটাই আছে এইকেইটা তোমালোকে কিতাপৰ পৰা ভালকৈ এবাৰ এবাৰ পঢ়িবা আজি আমি এইখিনিয়ে আলোচনা কৰিলোঁ আৰু এটা ভিডিঅ'ত তোমালোকক মই এইটো লেকশ্যন কমপ্লিট কৰি দিম এইখিনি মই বুজাই দিয়াৰ লগতে তোমালোকে নিজেও কিতাপখন চাই ভালকৈ পঢ়ি পেলাই কথাবোৰ বুজিবলৈ চেষ্টা কৰিবা আৰু কিবা বুজি নাপালে মোক তোমালোকে পাৰ্চনেলি মেছেজ কৰি সুধিবা থেংক ইউ